ইতিমধ্যে জানিব পৰা গৈছে যে অনলাইন যোগে ডি এল এড যিসকলে কৰিবলৈ ওলাইছে www.nios.ac.inত ৰেজিষ্টাৰ কৰি এপ্লাই কৰি সেই সকলোৱেই এতিয়া www.swayam.gov.inত নিজৰ নাম ৰেজিষ্টাৰ কৰি লগ ইন কৰি তাৰ অনলাইন যিখিনি ক্লাছ আছে সেইখিনি ল'ব লাগিব। তাত ইণ্টাৰেকশ্যন ছিৰিজ আছে, মাল্টিপল চইচ কুৱেশ্যন MCQ টেষ্ট আছে, নিৰ্দিষ্ট দিনত হয়। সেই প্ৰশ্নোত্তৰসমূহ 10টাকৈ দি নিজে পৰীক্ষাৰ বাবে সাজু হ'ব লাগিব। স্বয়মৰ যিখিনি ক্লাছ আছে, ভিডিঅ' ক্লাছ হওক বা যিকোনো টেক্সট PDF আছে, হিন্দীত আছে, ইংৰাজীত আছে, এই সকলোবিলাক আচলতে পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে। সেইকাৰণে ইয়াক কোনো নিগেটিভলি লোৱাৰ ভাল নহ'ব, নিগেটিভলি লোৱা ভাল নহ'ব, পজিটিভলি ল'ব লাগে, ভিডিঅ'বিলাক চাব লাগিব। পিছে এই স্বয়মত ৰেজিষ্ট্ৰেশ্যন নৱেম্বৰ মাহৰ 15 তাৰিখ লাষ্ট ডেট, আৰু 15 তাৰিখৰ ভিতৰত যদি কোনো শিক্ষকে নাম ৰেজিষ্টাৰ নকৰে তেতিয়া সেইসকলে পৰীক্ষাত বহিব নোৱাৰিব বুলিও এটা খবৰ ওলাইছে। সি বাৰু যে কি নহওক, যিহেতু স্বয়ম ৱেবছাইটটোৱেই ভাৰত চৰকাৰৰ এনেকুৱা এটা প্ৰয়াস, সহস্ৰাধিক পাঠ্যক্ৰম তাত অনলাইন যোগে বিনামূলীয়াকৈ ল'ব পৰাৰ ব্যৱস্থাও আছে। গতিকে সেই ৱেবছাইটটো আমি জনপ্ৰিয় কৰিব লাগিব। নিজে ডি এল এড কৰিবলৈ যি সুযোগ পাইছোঁ, সেই স্বয়ম ৱেবছাইটলৈ আমি যাব লাগে যিমান পাৰি সোনকালে। তো স্বয়ম ৱেবছাইটত যাবৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন যিটো প্ৰচেছ, সেই গোটেই প্ৰক্ৰিয়াটোত কিছু জটিলতা আছে। পাছৱৰ্ড দিয়াৰ ক্ষেত্ৰত হওক, নাম ৰেজিষ্ট্ৰেশ্যনৰ সময়ত নিজৰ ইউজাৰ নেম চুজ কৰাৰ ক্ষেত্ৰত হওক, তো এই গোটেই প্ৰক্ৰিয়াৰ আৰম্ভণিতে আমি যিখিনি কাম কৰিবলগীয়া থাকিব, যিখিনি সজাগতা লাগিব, মই এই ভিডিঅ'টোৰ যোগে দেখুৱাম। আপোনালোকে মন দিব, প্ৰথম গুৰুত্বপূৰ্ণ বিষয় হ'ব এটা ইমেইল। সেইটো ইমেইলেই ব্যৱহাৰ কৰা উচিত হ'ব যিটো ইমেইল NIOSত ৰেজিষ্ট্ৰেশ্যনৰ সময়ত ব্যৱহাৰ কৰা হৈছিল। তো এতিয়া মোবাইল যোগে ৰেজিষ্টাৰ কৰিবলৈ ওলোৱা হৈছে এগৰাকী শিক্ষয়িত্ৰীৰ নাম। তো ৰেজিষ্টাৰ কৰিবৰ কাৰণে তেখেতৰ যিটো ইমেইল এড্ৰেছ, এই মোবাইলটোত নাই, এই মোবাইলটো বেলেগৰ মোবাইলত বেলেগৰ ইমেইল এড্ৰেছ আছে। তো তেখেতৰ নামটো এই মোবাইলৰ স্বয়ম এপৰ যোগেদি কেনেকৈ ৰেজিষ্টাৰ কৰিব পাৰি তাৰ কাৰণে মই দেখুৱাবলৈ ওলাইছোঁ। প্ৰথমতে আমি ইমেইল এড্ৰেছটো ইয়াতে এণ্ট্ৰি কৰি লোৱা উচিত হ'ব, কিয়নো সেই ইমেইল এড্ৰেছটোত এটা কোড আহিব ৰেজিষ্ট্ৰেশ্যনৰ সময়ত। তো ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যিটো কোড আহিব, সেই কোডটো ইমেইলটো খুলি তাৰ পৰা টুকি লৈ কপি কৰি হওক বা লিখি লৈ আকৌ ৰেজিষ্ট্ৰেশ্যনৰ সময়ত পুট কৰিলেহে ইমেইলটো ভেৰিফাইড হ'ব, সেইটো লিগেল ইমেইল, ভেলিড ইমেইল হিচাপে বিবেচিত হ'ব। গতিকে প্ৰথমতে আমি চাওঁ মোবাইলটোত কেনেকৈ ইমেইল যোগ কৰিম। আমি জিমেইল বিচাৰি লওঁ, জিমেইল অপশ্যনটো মোবাইলত বিচাৰিছোঁ, প্ৰাইমেৰী লেফ্ট ছাইডত থকা অপশ্যনলৈ গৈছোঁ। ইয়াত RG সম্প্ৰীত নামৰ এটা বেলেগ ইমেইল আছে, ইয়াত আমি ৰাইট ছাইডত এটা ট্ৰায়েংগল শ্বেপ আছে, এই ড্ৰপডাউনত ক্লিক কৰাৰ পিছত এড একাউণ্ট পাইছোঁ, আমি একাউণ্টটো এড কৰিবলৈ ওলাইছোঁ। যিহেতু জিমেইল, এই মেইলটো জিমেইলত খোলা আছে, জিমেইল অৰ্থাৎ গুগল মেইল, চ' আমি গুগল চুজ কৰিছোঁ। গুগল খোল খাইছে, চেক হৈছে। তো মোবাইলত পেটাৰ্ণ দিয়া আছিল, আমি পেটাৰ্ণটো দিছোঁ যাতে এডমিনিষ্ট্ৰেটৰৰ পৰা আমি অনুমতি পাওঁ এইটো খুলিবৰ কাৰণে। তো লোডিং হৈ আছে, এতিয়া আমি ইয়াত ইমেইলটো যোগ কৰিব লাগিব। ইমেইলটো যোগ কৰাৰ পিছতহে আমি পৰৱৰ্তী সময়ত স্বয়ম এপটো খুলি তাত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিম। তো আমি গুগলৰ কাৰণে গৈছিলোঁ, ইয়াত ইমেইল আৰু ফোন লিখাৰ অপশ্যন পাইছোঁ। ইমেইলত আমি ইমেইলটো নাম লিখিম, যিটো হয় নিজে নিজৰ নিজৰ ইমেইল লিখিব পাৰিব। আমি ইমেইল লিখি আছোঁ, NG সম্প্ৰীত ইমেইলটো, @gmail.com। আপোনালোকৰ যি এড্ৰেছ, কাৰোবাৰ ABC.com হ'ব পাৰে, আৰু ABC@gmail.com হ'ব পাৰে। আৰম্ভণিতে যি নাথাকক, শেষত জিমেইলৰ ক্ষেত্ৰত gmail.com। আমি ইতিমধ্যে ইমেইলটো লিখি হোৱাইছোঁ, এতিয়া আমি নেক্সট কৰিছোঁ। নেক্সট কৰাৰ পিছত যিহেতু এইটো এটা শুদ্ধ ইমেইল, নিশ্চয় পাছৱৰ্ড বিচাৰিব, পাছৱৰ্ড অপশ্যন আহিছে। আমি ইয়াত আমি পাছৱৰ্ডটো লিখিম,
পাসওয়ার্ডটো লিখিলেহে যেহেতু হব, পাসওয়ার্ডটো আমি লিখিছো 9508857508. নেক্সট কৰিছো, হৈ গৈছে বাই চাইনিং ইন ইউ এগ্ৰি, একচেপ্ট কৰিছোঁ। ইয়াৰ ৰুলছ ৰেগুলেশ্যনছ জিমেইলৰ যিখিনি আছে একচেপ্ট কৰাৰ পিছত এতিয়া চেকিং ইনফো নিশ্চয় মেইলটো এড হ'ব। আৰু মেইলটো এড হ'লে তেতিয়া যিকোনো মেইল, এইটো মোবাইলত ইতিমধ্যে দুটা মেইল যোগ হৈ আছে, দুটা মেইল হ'ব আৰু দুইটা মেইলেই খুলিব পৰা যাব। আৰু যেতিয়াই প্ৰয়োজন হয় আমি অলপতে যোগ কৰা এন জি সম্প্ৰীত যিটো জিমেইল ডট কম আছে সেই মেইলটো আমি খুলি পেলাই তাৰ ইনফৰ্মেশ্যন ল'ব পাৰিম। লোডিং হৈ আছে। এতিয়া স্বয়মৰ কথা কৈ থাকোঁ ইয়াৰ মাজতে, যে স্বয়মত ৰেজিষ্ট্ৰেশ্যনৰ সময়ত আমাক এটা ইউজাৰ নেম লাগিব। এতিয়া যিটো নামৰ সেই আমি এতিয়া নন্দিতা নামত এটা খুলিব বিচাৰিছোঁ। স্বয়ম প্ৰথমতে ইউজাৰ নেমটো নন্দিতা বুলি আমি দিব পাৰিম, কিন্তু ফাইনেল ষ্টেপত যেতিয়া আমি ছাবমিট কৰিম তেতিয়া হয়তো এনেকুৱাও হ'ব পাৰে যে নন্দিতা নামত অলৰেডি কোনোবা ইউজাৰ নেম খুলিছে, তেতিয়া নাম্বাৰটো চেঞ্জ কৰিব লাগিব। আমি নন্দিতা ওৱান, নন্দিতা টু বা কিবা সংখ্যা যোগ কৰি আমি কৰিবলৈ চাম। তো পাছৱৰ্ডৰ ক্ষেত্ৰত আমি আকৌ সাৱধান হ'ব লাগিব যে পাছৱৰ্ডত মিনিমাম 3 টাইপছ কেৰেক্টাৰ ইউজ কৰিব লাগিব, 3 ধৰণৰ আখৰ। তাত 4টা ধৰণ আছে, আউট অফ 4 টাইপছ উই হেভ টু ইউজ 3। যেনে কেপিটেল লেটাৰ যদি ইউজ কৰোঁ সেটা এটা টাইপ হিচাপে বিবেচিত হ'ব, আপাৰ কেছ। সৰু হাতৰ আখৰৰ স্মল লেটাৰ্ছ ইউজ কৰিলে লোৱাৰ কেছ, সেইটোও এটা টাইপ হ'ব। আমি যদি নাম্বাৰ ইউজ কৰোঁ তেতিয়াও সেইটো এটা টাইপ হ'ব। আৰু স্পেচিয়েল কেৰেক্টাৰ্ছ কিছুমান আছে, যেনে ডাৰিট, হেজ, কমা, ডেছ, যিখিনি আছে তাত আপুনি দেখা পাব যদি ভুলকৈ লিখে। তো আমি নন্দিতা নামৰ যদি আমি খুলিম তেতিয়া আমি চেষ্টা কৰিম কেপিটেল এন লিখিম, ষ্টাৰ্ট কৰিম। আৰু নন্দিতা বাকী ANDITA নন্দিতা, সেইটো আমি স্মল দিওঁ, তেতিয়া আমি নন্দিতা এন কেপিটেলৰ কাৰণে এটা টাইপ হ'ল, ANDITA তাত এটা হ'ল। তাই ইয়াত চাব লাগিব টোটেল লেটাৰ কেইটা গ'ল, NAN 3টা, DIT 6টা, A 7টা। তো টোটেল লেটাৰ্ছ কিন্তু মিনিমাম 8 হ'ব লাগিব। তো বহুতে অনলাইন যোগে চেষ্টা কৰি